আই টুৱেণ্টিখনৰ কাম কৰি আছোঁ অলপ চলপ কাম ঘৰতে জানো যেতিয়া বাম্পাৰটো খুলি অকণমান এ ঠিক ঠাক কৰি আছোঁ আৰু বাকীখিনি কাম ৰঙৰ কামখিনি গ্ৰেজত কৰিমগৈ বাম্পাৰৰ তলৰ এই পাতিটো এৰি আছিলে অলপ ৰিপেয়াৰিং কৰি দিলোঁ এইবিলাক এই তলত থাকে আৰু একদম তলত থাকে এইটো পাতি কালাৰৰ কামখিনি বা কৰামগৈ নগাঁৱত দি পেলাই ফ্ৰণ্ট গাড়ীখন খুলি দিওঁতে ফ্ৰণ্টৰ ছাইডটো চাওকচোন এইটো অকণমান ক'তো দাগ লগা নাই আপোনাৰ এইটো একদম অৰিজিনেল কোম্পানীৰে হয় গাড়ী এখন যেতিয়া ফ্ৰণ্টৰ ছাইডটো ক'ৰবাত লাগে এই পিলাৰটো আগে নষ্ট হয় কাৰণ বাম্পাৰৰ লগতে এইটো লাগি থাকে এইখিনি জেগাত লাগি থাকে বাম্পাৰটোত লগাৰ লগে লগে ইয়াত মানে ইমপেক্ট পৰে পৰে কিন্তু ইয়াত চাওক অকণমান কালাৰো যোৱা নাই ক'তো তাৰমানে একেবাৰে ফ্ৰেছ গাড়ীখন বাম্পাৰকেইটা সেই স্কেটছ হৈছে বাকী একো হোৱা নাই আৰু মানে আই টুৱেণ্টিখন অনা মোৰ কেইদিনমান হৈ গ'ল কেইটামান কাম থকাৰ কাৰণে ভিডিঅ'টো বনোৱা অকণমান দেৰি হৈ গ'ল আৰু ডিটেইলছৰ ভিডিঅ'টো বনোৱা কাম মানে বিশেষ কাম আছিলে কালাৰৰ কাম আছিলে বাম্পাৰকেইটা স্কেটছ আছিলে আৰু সৰু সৰু সুৰা যিটো ফক লাইটৰ কাম হওক কিবা হওক মইতো নিজেই ঘৰতে কৰি পেলাইছোঁ আৰু ডি আই ৱাই টাইপ বাম্পাৰৰ লগ চগ এইবিলাক ঘৰতে ঠিক কৰি পেলালোঁ যিকেইটা কাম নিজেই জানো সেইকেইটা ঘৰতে কৰি পেলাইছোঁ আৰু গাড়ীখন এতিয়া আপোনালোকৰ আগলৈ ওলাই দিবৰ কাৰণে ৰেডি হৈ গ'ল চ' গোটেই ভিডিঅ'টোত মই গাড়ীখন সবিশেষ আপোনালোকক দেখাম কিমান দাম ৰাখিছোঁ সেয়াও জনাম ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু আগৰ আই টুৱেণ্টিখন আছিলে স্পৰ্টছ মডেল এইখন হ'ল আষ্টা আক টু থাউজেণ্ড ইলেভেন মডেলৰ গাড়ীখন বৰ ধুনীয়া লুকছত আছে আৰু এয়া আছে বেক চাইডৰ পৰা লুক্স এইখন যিহেতু টপ মডেল গতিকে এইটো বেক ৱাইপাৰ আছে ইয়াত ডি ফগাৰ আছে ইয়াত স্কেটছ আছিলে মই কালাৰ কৰাই দিলোঁ কালাৰ কৰাইছোঁ যদিও ভাল কোৱালিটি কালাৰ কৰাইছোঁ গতিকে ধৰিব নোৱাৰে আৰু বাকী বডিটো অৰিজিনেল পেণ্টতে আছে এইখনে গাড়ীখনৰ লুক্স এই ফক লেম্পকেইটা মই ঘৰতে ঠিক কৰিলোঁ এয়া চাওক বৰ ধুনীয়া লাগিছে লুক্সটো দেই ইয়াত টান ইণ্ডিকেটাৰ লাইট আছে হোৱাইট কালাৰৰ আই টুৱেণ্টি একে লুক্সে বেলেগ আৰু দেই গাড়ীখনৰ এটা বস্তুৱে কমি থাকি গ'ল এই কভাৰটো এই কভাৰটো কমি থাকি গ'ল মই অৰ্ডাৰ কৰি দিছোঁ হয়তো আই দুই এদিনতে আহিব লগাই দিব পাৰি আগতে অৰ্ডাৰ কৰিছোঁ মই আহিলেতো লগাই দিম বাৰু এইটো হৈছে বাহিৰৰ ফালৰ পৰা লুক্স গুৱাহাটী ৰেল ষ্টেচনৰ হয় এতিয়া ইণ্টেৰিঅৰটো দেখাওঁ এয়া হৈছে ইণ্টেৰিঅৰ কণ্ডিশ্যন বেক চাইডে পাৰ্চেল ট্ৰে এখন আছে এইবোৰ হেডৰেছ আছে পাৱাৰ উইণ্ডো ছুইচ এয়া দৰ্জা চিল আছে নন এক্সিডেণ্টেল গাড়ী যিহেতু এয়া এই দৰ্জা চিল আছে এয়া দৰ্জা চিল আছে এইটো আছে ড্ৰাইভিং চাইডৰ লুক্স গাড়ীখনৰ ৰানিংটো দেখাই দিছোঁ এইয়া চাওক ছেভেণ্টি থাউজেণ্ড টু হাণ্ড্ৰেড ছিক্সটি থ্ৰী সেইটো চাবিটো ফিলিপ কি হয় এইটো গ্লাছবোৰ ছুইচত এডজাষ্টেবল এইটো ছুইচ দবাই দিলোঁ সেইটোখন সোমাই আহিল আকৌ চুইচটো আঁতৰাই দিলোঁ গ্লাছটো খোল খাই গ'ল আৰু এইবোৰ চাইড চাইড মিউৰ এডজাষ্টেবল চুইচতে হয় এইবোৰ চাওকচোন ভিতৰটো ইয়াৰ পৰাই এডজাষ্ট হয় চাৰিটা পাৱাৰ উইণ্ডো ছুইচ আছে এইটো অ'টো হয় এইটো অট'মেটিক হয় এইটো এবাৰ ওৱান টাচ কৰিলে ডাউন হৈ যাব আৰু এইখিনি ফিচাৰ ফেচিলিটিছ আছে এইবিলাক পূৰা অৰিজিনেল পেণ্ট নন এক্সিডেণ্টেল গাড়ী লুক্স চাৰিটা চাৰিখন দৰ্জাতে মিউজিক ছিষ্টেম আছে স্পিকাৰ আছে আৰু মিউজিক ছিষ্টেমৰ কোৱালিটিটো বহুত ভাল মই এতিয়া লগাই দেখাব নোৱাৰিম কাৰণ কপিৰাইট আহি যাব এইবোৰ ইউএছ বি অক্স আৰু টুৱেলভৰ চাৰ্জাৰ কেবল মানে চাৰ্জাৰ ছিষ্টেম আছে এখন যিহেতু টপ মডেল হয় ইয়াত অট'মেটিক এচি আছে এ চিটো ৰানিং একো প্ৰব্লেম নাই গোটেইখিনি ফিচাৰ্চে ৱৰ্কিং হৈ আছে যিহেতু টপ মডেল হয় গতিকে এইটো হাইট এডজাষ্টেবলো আছে তাৰমানে চিটটো ওখ হৈ যায় এইখিনি চিটটো ওখ হৈ গৈ আছে এইটো ষ্ট্ৰিং মাউণ্টেড কণ্ট্ৰ'ল আছে ষ্ট্ৰিং মাউণ্টেড কণ্ট্ৰ'ল ইঞ্জিনটো ষ্টাৰ্ট কৰি শুনাম বাৰু গাড়ীখনৰ ইঞ্জিনটো ষ্টাৰ্ট হ'লে ভিতৰলৈকে চাউণ্ডে শুনা নাপায় একদম চাউণ্ডলেছ আৰু হাফ চেল্ফৰ ষ্টাৰ্ট আপোনালোকে নিজে দেখা শুনা দেখা পালেই ইঞ্জিনটো খুলি দেখাম এতিয়া হৈছে ইঞ্জিন নইজ এইবোৰ এফ চিল আছে এইবোৰ এখন চিল আছে বেটেৰীটো নতুনে ইঞ্জিনটো অলপ ভাইব্ৰেশ্যন টাইপো ক'তো হোৱা নাই পূৰা মানে একদম স্মুথ একদম স্মুথ হয় ইঞ্জিনটো যথেষ্ট স্পেচ আছে ডিগ্ৰীটো খুলি দেখাম এইবোৰ ডিগিও চিল আছে কোম্পানীৰে হয় এইবোৰ পূৰা চিল আছে এইটো হ'ল ডিগ্ৰীটো ইয়াতে লাইট এটাও আছে বৰ ধুনীয়া একদম মানে নিট এণ্ড ক্লিন মানে চক চকীয়া হৈ আছে দেই এইখন ফাৰ্ষ্ট অ'নাৰ গাড়ী হয় টু থাউজেণ্ড ইলেভেন মডেলৰ ফাৰ্ষ্ট অ'নাৰ গাড়ী জেক এইবোৰ ইয়াতে তলতে থাকে ইচ ৰাম টল চাইডটো যে কি ধুনীয়া হয় যে স্প্ৰেয়াৰ টায়াৰটো এল'ভিল হয় টায়াৰ কণ্ডিশ্যনো ভাল গোটেইকেইটা টায়াৰে সমান গ্ৰীপত আছে এইবোৰ একদম নতুন টায়াৰে আৰু বুলি ক'ব পাৰি এইটি পাৰ্চেণ্ট মান আছে এইবোৰ দেখিছে ন গোটেইকেইটা সমান ক্ৰিপত আছে টায়াৰ এইবোৰ মাটি লাগি আছে সমান ক্ৰিপত আছে গোটেইকেইটা টায়াৰে সমান ক্ৰিপত আছে গাড়ীখনৰ মেকানিজম কাম একোৱেই নাই সকলো ফালৰ পৰাই পাৰফেক্ট হৈ আছে এ চি পাৱাৰ ইনডু মিউজিক চিষ্টেম এইবিলাক সকলোৱে ৰানিং ফাৰ্ষ্ট অনাৰ গাড়ী হয় টু থাউজেণ্ড ইলেভেন মডেলৰ গাড়ীখনৰ মই দাম ৰাখিছোঁ এক লাখ সত্তৰ হাজাৰ টকা তাতে ইনক্লুডিং ট্ৰেন্সফাৰ ইঞ্চুৰেঞ্চ পলিউশ্যন সকলোবিলাকে আপডেট হৈ আছে যদি গাড়ীখন ভাল লাগিছে ল'বৰ কাৰণে ডাইৰেক্ট মোক ফোন কৰিব পাৰিব স্ক্ৰীণত আহি থকা নাম্বাৰটোত আৰু অধিক ইনফৰ্মেশ্যন লাইভতীয়াল হ'লেও ফোন কৰিব পাৰিব স্ক্ৰীণত আহি থকা নাম্বাৰটোতে গতিকে ভিডিঅ'টো ইমানখিনি আছিল আৰু শেষলৈকে চাই থাকে বহুত বহুত ধন্যবাদ থেংক ইউ